Hello friends, আপোনালোক আকৌ এবাৰ স্বাগত কৰিছোঁ ইউটিউব চেনেল M79 এডভাইচত। আজি মই আকৌ এবাৰ এটা ইণ্টাৰেষ্টিং কণ্টেণ্ট লৈ আহিছোঁ। ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব আৰু ভিডিঅ'টো শেষলৈকে চাব আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰি পেলাই নটিফিকেশ্যন অলপ ক্লিক কৰিবলৈ নাপাহৰিব। ফ্ৰেণ্ডছ, পলাৰ কোম্পানী যি এষ্টাব্লিছ হৈছিল 19 জুন 1982ত, বহুত ট্ৰাষ্টেড কোম্পানী হয়। আজি মই পলাৰ কোম্পানীৰ এখন চিলিং ফেন লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। আশা কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাব। ফ্ৰেণ্ডছ, আহক এতিয়া বক্স পেকটোত কি লিখা আছে, ইয়াৰ MRP কিমান, বজাৰত আপুনি কি ৰেটত এই ফেনখন কিনিবলৈ পাব, সকলোখিনি আজিৰ ভিডিঅ'ত জানিবলৈ পাব। বক্স পেকটোৰ টপ ৰাইট কৰ্ণাৰত আপোনাৰ পলাৰ কোম্পানীৰ লগতো পাই যাব। ছুইচ অন টু পলাৰ বুলি লেখা আছে। হাই স্পীড ফেন হয়, 25 মান্থছ ৱাৰেণ্টি হ'ব, মেগামাইট মডেল হয় আৰু আপুনি চুইপ হ'ব 1200 mm, স্পীড হ'ব 400 RPM। ইয়াৰ ডেলিভাৰী আপুনি পাই যাব 210 CMM আৰু পাৱাৰ ইনপুট হৈছে 68 ৱাটৰ এখন ফেন হয়। সাইডত আপোনালোকে পাই যাব ইলেক্ট্ৰিক চিলিং ফেন বুলি লেখা আছে। 220 to 230 ভল্ট আপোনালোকক লাগিব। এই ফেনখন থাকিবলৈ চুইপ হৈছে 1200 mm, স্পীড 400 mm, একেখিনিয়ে লেখা আছে আৰু ইয়াত কোৱান্টিটি হৈছে 1 পিচ আৰু মডেল হৈছে মেগামাইট। আৰু আপোনালোকে এইফালে ইয়াত অফিচিয়েল এড্ৰেছ পাই যাব, মাৰ্কেটেড বাই লেখা আছে। এইখিনি আপোনালোকে নিজে চাব পাৰে। ৱেষ্ট বেংগল ইণ্ডিয়াৰ হয় আৰু কাষ্টমাৰ কেয়াৰ চেণ্টাৰ ইয়াত আছে আৰু লগতে এটা আপোনালোকৰ টল ফ্ৰী নম্বৰ দিয়া আছে। যদি আপোনালোকৰ ফেনখনক লৈ কিবা ইছ্যু আহে তেনেহ'লে আপুনি এই টল ফ্ৰী নম্বৰটোত ফোন কৰি পেলাই কমপ্লেইন দিয়াৰ লগে লগে আপোনালোকৰ ঘৰত আহি পেলাই ছাৰ্ভিচ দি যাব। MRP হৈছে 1950 টকা আৰু আপোনালোকে যদি লোকেল এৰিয়াত ইয়াক ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আপোনালোকে 25% ডিছকাউণ্টত আপোনাৰ এই ফেনখন কিনিবলৈ পাৰিব আৰু এৰিয়া ৱাইজ অলপ কম বেছ হ'ব পাৰে। আহক আমি এতিয়া বক্স পেকটো খুলি পেলাই চাওঁ ভিতৰত কি কণ্টেণ্ট আমি দেখিবলৈ পাম। এইখনে হৈছে আজিৰ মেইন কণ্টেণ্ট, ভিডিঅ'টোৰ মেইন কণ্টেণ্ট। ইয়াত কি বস্তু দেখিবলৈ পাব আপুনি, এইখন পাব আপোনালোকে এখন পলাৰ কোম্পানীৰ 25 মান্থৰ এখন ৱাৰেণ্টি কাৰ্ড। এইখন আমি ছাইডত থৈ লৈছোঁ। এইটো পাব এটা এচেছৰী ফেনৰ আৰু ছাইডত পাব এডাল ফেন ৰড আৰু এইটো হৈছে কেনপি। লুক ৱাইজ আপোনালোকে দেখিবলৈ পাইছে ফেনখনৰ দেখিবলৈ কেনেকুৱা হয়। এইটো হৈছে কেপাচিটৰ আৰু ইয়াত লেখা আছে আপোনালোকৰ এখন সৰু স্লিপ মৰা আছে। ইয়াত মেগামাইট বুলি লেখা আছে, পলাৰ মেগামাইট 220 পৰা 230 ভল্টৰ ভিতৰত লাগিব। এখন বিষ্ণু ইলেক্ট্ৰিকেল লিমিটেড বুলি লেখা আছে আৰু ইয়াত এটা কেপাচিটৰ দিয়া হৈছে, আপোনালোকে চাই ল'ব। এইটো পলাৰ কোম্পানীৰ কেপাচিটি আপোনালোকক দিয়া হৈছে। এইটো 2 MFD কেপাচিটৰ দিয়া হৈছে। সাধাৰণতে ফেনখনৰ লগত 2 MFD নহ'বা 2.5 MFDৰ কেপাচিটৰে লাগি আহে। ইন ফিউচাৰ ইয়াক আপুনি বঢ়াব বিচাৰিলে বঢ়াব পাৰিব, কিন্তু 3.5 MFDতকৈ আপোনালোকে বঢ়াব নোৱাৰিব। এই নটকেইটা যে আছে ইয়াতে আপোনালোকে পাংখাখন লগাব লাগিব। খালি আপোনালোকে এই যোনখন ৱাছৰখন আছে খাকী কালাৰ সেইখন খালি আঁতৰাই নিদিব, তেতিয়া বেলেঞ্চিঙত অলপ প্ৰব্লেম হ'ব পাৰে। অভাৰঅল ক'বলৈ যাওঁ যদি বহুত ভাল কোৱালিটিৰ ফেন হয়। আপোনালোকে এইখন নিজৰ ৰুমত ব্যৱহাৰ কৰিব পাৰে। বৰ ধুনীয়া এয়াৰ ডেলিভাৰী আপোনালোকে এই ফেনখনৰ পৰা পাব। এতিয়া আহক আমি ইয়াৰ পাংখাখন চাই লওঁ। 3খন পাংখা ইয়াত পাই যাব। এইটো হৈছে পাংখাখনৰ বক্স পেক। ইয়াত আপোনাৰ 3টা কালাৰ পাব, হোৱাইট, ব্ৰাউন আৰু ছফ্ট ক্ৰীম। আহক আমি বক্স পেকটোৰ পৰা ফেনৰ পাংখাকেইখন উলিয়াই পেলাই চাই লওঁ। এইকেইখন হৈছে পাংখা, বহুত মজবুত কোৱালিটিৰ পাংখা আপোনালোকে এই ফেনখনত পাই যাব। যেতিয়া আপোনালোকে এখন ফেন কিনিবলৈ যাব তেতিয়া এটা কথা আপোনালোকে মন কৰিব যে আপোনালোকে ফেনৰ কোৱালিটি চোৱাতকৈ আপোনালোকে ফেনৰ পাংখাকেইখন প্ৰথমতে চাব। পাংখাকেইখনত যদি এই কাঠবিলাক দেখিছে, এই কাঠবিলাক যদি বহুত সুন্দৰকৈ দিয়া থাকে তেতিয়াহ'লে জানিব যে আপোনালোকে এই ফেনখনে বৰ ধুনীয়া বতাহ আপোনালোকক দিব। মই পাংখাখন উল্টিয়াই আপোনাক দেখাই দিছোঁ। আপুনি দেখিবলৈ পাইছে ধুনীয়া কাটিং আছে ইয়াত, হাৱাও বৰ ধুনীয়া আপোনালোকে ইয়াৰ পৰা পাব। 700 টকীয়া এলুমিনিয়াম কইল কিনাতকৈ আপোনালোকে এনেকুৱা এখন ফেন কিনক যিখন আপোনালোকে কপাৰ কইলো দিব আৰু আপোনালোক ধুনীয়া বতাহো পাব। আজি ভিডিঅ'টো মই ইয়াতে সামৰিছোঁ আৰু যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ এণ্ড ছাপোৰ্ট কৰিব আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।